এইখন নদী চাইডে চাইডে আমিনো ক'ত গৈ আছোঁ আপোনালোককো দেখাই যাওঁ। 2023 চনৰ প্ৰথমটো যাত্ৰা আৰম্ভণি কৰিছোঁ। বছৰটো যাতে এনেকৈ ভালদৰে যাওক তাৰে কামনা কৰোঁ আৰু বাটখিনিও দেখাই দিওঁ বুলি ভাবিছোঁ। আমি যাব ওলাইছোঁ আমাৰ মাহী ছোৱালী ঘৰ। আমাৰ মাহী ছোৱালীজনী ইয়াত ফ্লেটতে থাকে, গতিকে আমি তাৰ পৰা খাই বৈ এতিয়া হ'ল হৈ পেলাই আমি ভাবিছোঁ বিশালত যাওঁ, কিবা লাগতিয়াল কিছুমান সৰু সৰু বস্তু লওঁ আৰু হানিক দেখিছে কেনেকৈ আছে, গতিকে আপোনালোককো দেখাই যাওঁ বুলি ভাবিছোঁ। গতিকে ভিডিঅ'টো চাব স্কিপ নকৰাকৈ, আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিব। ফুৰিব গৈছোঁ যিহেতু অকণো অকণ স্কিপ উঠাইছোঁ কাৰণ ইমান দেখাব নোৱাৰি আৰু বহুত দিন ভিডিঅ' কৰা নাই বুলি ভাবি পেলাই ভাবিছোঁ অকণমান ভিডিঅ'ও দিওঁ আপোনালোকক। চাই যাব আগলৈকে ভিডিঅ'টো, আশা কৰিছোঁ ভাল পাব। ইয়াত দেখিছেনে আমি চবেই ওলাই আছোঁ, মাহী ছোৱালী আৰু মাহীকেনে ৰখি আছোঁ, মানে ইয়াতে ওলাই হ'লেই দুখন গাড়ী যাব, আমি চবেই যাম আৰু ফুৰিবলৈ। আমি আহি পালোঁ বিশালত আৰু লাগতিয়াল কিছুমান সৰু সৰু বস্তু কিছুমান আছিলে, ভাবিছোঁ সেইখিনিকে লওঁ। আৰু বিশালত সোমোৱাৰ লগে লগে কিছুমান বস্তু এনেকুৱা হয় দেখিলেহে চকুত পৰে আৰু মনত পৰে, গতিকে ভাবিছোঁ আহোঁ এই কিবাকিবি লৈছোঁ। ইয়াতে মুস্কানে টানি পৰিছে, সেইখনতে লৈ লৈছোঁ। আৰু আমাৰ নানীয়ে ইয়াত দালি এনেকৈ ডালভোট বুলি ভাবি পেলাই মোক মাতি আছিলে চাবলৈ। আৰু কিবাকিবি সৰু বস্তু লৈছোঁ বিশালতনো কি কি আছে আপোনালোককো দেখাওঁ, ক'ত গৈছোঁ দেখাওঁ, সেইবুলি অকণ অকণ দেখাই গৈছোঁ আৰু। বিশালত বজাৰ চজাৰ কৰা হ'ল, সন্ধিয়াই হ'ল আৰু দেখাব নহ'লে আপোনালোকক বেছি। তাৰপিছত আমি আহিলোঁ এই দীঘলী পুখুৰীত, মাহী মা আৰু মহানী মই বেছি নাহিলোঁ, আন্ধাৰ যেতিয়া ঠাণ্ডা পৰি গ'ল। আৰু ইয়াত ভাবিছোঁ অকণমান হানি খেলি থকা মুহূৰ্তখিনি কেপচাৰ কৰোঁ যাতে তাই ডাঙৰ হোৱাৰ পিছতো এইখিনি দেখা পায়, আৰু দেখা পোৱাৰ পিছত সদায় নহয় ডাঙৰ হোৱাৰ পিছত লাগে মই সৰুতে এয়া কৰিছিলোঁ। গতিকে ইউটিউবটো এনেকৈ এটা বস্তু যিখিনি বস্তু মানে পিছলৈকে দেখা পায়, গতিকে মই তাইৰ খেলাখিনি মানে ভাবিছোঁ স্মৰণীয় কৰি ৰাখোঁ বুলি ভিডিঅ'টো বনাইছোঁ। গতিকে আপোনালোকেও চাই হয়তো ভাল পাব, হানি কিমান ধুনীয়াকৈ খেলি আছে তাৰপিছত ইমান ফূৰ্তি, আৰু জাগাডোখৰ ৰাতি হৈ যোৱাৰ পিছতো ভাল লাগিছে, বহুত মানুহ আছে আৰু হানিকটো কোনে পায় আৰু খেলিব পাইছে যিহেতু, তাইৰ ফূৰ্তিটো ঠিকানাই নাইকিয়া হৈ গৈছে বোলে ইমান খেলিছে তাই। চাবচোন তাই কি কৰি থাকে। সেইখিনিয়ে আজি ভিডিঅ'টো, আপোনালোকে চাই নিশ্চয় ভাল পাইছে। অকণমান দেখাই দিছোঁ, বহুত দিন ভিডিঅ' কৰা নাই যেতিয়া, আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব আৰু আমাৰ লগতে আজি আবেলিটো আপোনালোকে এনজয় কৰক। বাই বাই।